हेलो फ्रेंड्स नमस्कार मैं आज আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা নতুন ৰেচিপিটো হৈছে বিলাহীৰ সৈতে কণীৰ জোল কেনেকৈ বনালো আৰু কি উপকৰণখিনি লৈছো চাই লওঁ আহকচোন মই 3টা কণী লৈছো আৰু 3টা বিলাহী লৈছো দুটা লগতে পিয়াজ আৰু নহৰু জলকীয়া দুটা আপোনালোকে নিজৰ পৰিমাণ অনুসৰি দিব পাৰে আৰু মান ধনিয়াৰ পাত 3 খিলা লৈছো মই ডিম কেইটা বইল কৰি লওঁ আৰু ডিম কেইটা বইল হয় মানে মই বাকি বস্তু কেইটা তৈয়াৰ কৰি লওঁ আৰু যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেনেহলে ভাল লাগিলে প্লিজ মোৰ চেনেলটো লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ নতুন ৰেচিপিসমূহ আপোনালোকে চাব পাৰে মই বস্তুখিনি তৈয়াৰ কৰি ললো ডিম কেইটা বইল হ'ল আৰু এনেকৈ অকণকে ফালি ললো আৰু এয়া হ'ল আদা নহৰু পিচি ললো আৰু পিয়াজ বিলাহী এনেদৰে কাটি ললো আৰু কেৰাহীখনত তেল দি গৰম কৰি লৈছো ইয়াত ডিম কেটা অলপ দেৰি মই ফ্ৰাই কৰি লম মই ডিম কেটা অকমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি লম 3 মিনিট মান ডিম কেটা প্ৰায় ৰঙচুৱা হৈ গৈছে মই ডিম কেটা এটা কাঢ়ি লম কাটি থোৱা পিয়াজখিনি মই ইয়াত দি দিছো অকণমান সময় মই পিয়াজখিনি পকিবলৈ দিছো অকণমান ৰঙচুৱা হ'ব পিয়াজখিনি মোৰ প্ৰায় পকি গৈছে তাৰ লগতে মই খুন্দি থোৱা নহৰু আৰু জলকীয়া দি দিছো অকণমান লৰাই ইয়াত মই হালধি গুড়ি দিছো ইয়াত মই এড কৰিছো আধা চামুচ ৰেড চিলি পাউডাৰ আৰু আধা চামুচ জিৰা আৰু ধনিয়াৰ গুড়ি আৰু আধা চামুচ মিট মছলা এতিয়া মই কাটি থোৱা বিলাহীখিনি ইয়াত দি দিছো বিলাহীত মই নিমখ দি দিছো নিমখ দিলে সোনকালে সিজিব বিলাহীখিনি সিজিবৰ কাৰণে মই প্ৰায় 2 মিনিট সময় ইয়াত ঢাকি দিছোঁ মোৰ বিলাহীখিনি প্ৰায় সিজিছে আৰু মই আৰু অকণমান সিজিবৰ কাৰণে ৰাখিম আৰু অকণমান সিজিবৰ কাৰণে মই ৰাখি দিছোঁ বিলাহীখিনি মোৰ প্ৰায় সিজি গৈছে ইয়াত মই এতিয়া ফ্ৰাই কৰি থোৱা ডিম কেইটা দি দিছোঁ অকণমান সময়ৰ কাৰণে মই ঢাকি দিছোঁ মই ইয়াত এতিয়া অকণমান সময় ফ্ৰাই কৰি ল'লোঁ আৰু ভাজি লোৱাৰ পিছত এতিয়া
অকণমান ইয়াত পানী এড কৰি দিছোঁ গ্লাছত লৈ। আৰু 5 মিনিট সময় মই উতলিবৰ কাৰণে ৰাখি দিছোঁ। এয়া চাওক, মোৰ বিলাহীৰ সৈতে ডিমৰ জোল ৰেডি হৈ গ'ল। এতিয়া মই কাঢ়ি দিছোঁ কেৰাহীৰ পৰা। এয়া চাওক, মোৰ বিলাহীৰ সৈতে বনোৱা কণীৰ জোল ৰেডি হৈ গ'ল। মই ধনিয়া পাত কেইখিলা ইয়াত এনেকৈ দি থৈছোঁ। আৰু মোৰ ৰেচিপিটো যদি ভাল লাগে আপোনালোকে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। যিসকলে মোৰ চেনেলটো প্ৰথম চাইছে তেওঁলোকেও যাতে প্লিজ লাইক কৰে, শ্বেয়াৰ কৰে, ছাবস্ক্ৰাইব কৰে, মোৰ যাতে নতুন ৰেচিপিসমূহ চাব পাৰে।